পুত্ৰৰ অত্যাচাৰত পিতৃ মাতৃৰ অসহায় অৱস্থা। উপায়ন্তৰ হৈ বন্ধ কোঠালীত আত্মগোপন বৃদ্ধ দম্পতীৰ এমাহ ধৰি অনাহাৰে নিজকে কৰিলে আত্মগোপন। ভাবিলেই দুখ লগা, দেখিলেই চকুলো নিগৰি অহা দৃশ্য। এই যে অসহায় বৃদ্ধ দম্পতীক দেখিছে, এওঁলোকৰ সমাজত আছিল এক সুকীয়া পৰিচয়। এওঁ আজাৰাৰ ভৰালীপাৰা নিবাসী অৱসৰপ্ৰাপ্ত বেংক কৰ্মচাৰী, সাহিত্যিক তথা সমাজকৰ্মী কমল প্ৰসাদ দাস। কিন্তু হঠাৎ পৰিয়ালটোলৈ নামি আহিল কাল অমানিশা। মানসিকভাৱে অসুস্থ হৈ পৰিল পুত্ৰ। পিতৃ মাতৃৰ ওপৰত খুদ পুত্ৰই চলালে পাশৱিক অত্যাচাৰ। অতি দুখৰ কথা যে আমাৰ আজাৰা ভৰালীপাৰা নিবাসী শ্ৰী কমল প্ৰসাদ দাস, তেখেত এজন শিক্ষাবিদ, ভাষাবিদ, সাহিত্যিক, সমাজকৰ্মী। তেখেতৰ বয়স আজি 75ৰ বেছি হৈছে। তেওঁৰ পৰিবাৰ আজি এনেকুৱা এটা অৱস্থাত, এটা অন্ধকূপত, বন্ধ কোঠা এটাত আবদ্ধ হৈ আজি এমাহৰো বেছি সময় আবদ্ধ হৈ আছে, বিনা আহাৰে, বিনা পানীয়ে। তেখেতসকলৰ একমাত্ৰ পুত্ৰ দীপাংকৰ দাস মানসিকভাৱে বিকাৰগ্ৰস্ত। তেওঁ মাক দেউতাকক অত্যাচাৰ কৰে। তাৰ ভয়তে তেওঁলোকে আত্মগোপন কৰি আছে। আমি ৰাইজে খবৰ পাই, প্ৰতিবেশী হিচাপে খবৰ পাই আমি আহিছোঁ। আহি পেলাই তেওঁলোকক পুলিচৰ সহায় লৈ, সংবাদ মাধ্যমৰ সহায় লৈ তেওঁলোকক আমি আজি উদ্ধাৰ কৰিলোঁ। উদ্ধাৰ কৰি তেওঁলোকক আমি হস্পিটেললৈ নিয়াৰ ব্যৱস্থা কৰিছোঁ। পুত্ৰৰ ভয়ত বন্ধ কোঠালীত কেইবা মাহ ধৰি বৃদ্ধ দম্পতীয়ে আত্মগোপন কৰি আছে। পৰিয়ালৰ কোনো লোক অসুস্থ বৃদ্ধ দম্পতীক চোৱা চিতা কৰিবলৈ আগবাঢ়ি অহা নাই। কেইবা মাহ ধৰি কমল প্ৰসাদ দাসক নেদেখি স্থানীয় সচেতন ৰাইজে খবৰ লোৱাৰ উদ্দেশ্যে কোঠালীত প্ৰৱেশ কৰে। তাৰ পাছত চুবুৰীয়াই এই দুখ লগা পৰিস্থিতিৰ মুখামুখি হ'বলগীয়া হ'ল। প্ৰশাসনৰ ওচৰলৈ কাতৰ অনুৰোধ, তেওঁলোকে যাতে ল'ৰাজনক লৈ ইয়াৰ পৰৱৰ্তী ব্যৱস্থাখিনি কৰে। এতিয়া আশা কৰোঁ প্ৰশাসনৰ সহায়ত আমি এতিয়া চিকিৎসাৰ সেৱাটো পাম মাক দেউতাকক। তেওঁলোক কোনোমতে মৃত্যুমুখৰ পৰা বাচিলে। স্থানীয় সচেতন ৰাইজে সমগ্ৰ ঘটনা অৱগত কৰে আজাৰা আৰক্ষীক। লগে লগে কমল প্ৰসাদ দাসৰ ঘৰত উপস্থিত হৈ আজাৰা আৰক্ষীয়ে অসুস্থ অৱস্থাত কমল প্ৰসাদ দাস আৰু তেওঁৰ পত্নী নিৰু দাসক উদ্ধাৰ কৰে। ইতিমধ্যে দুয়োজনকে চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News 18 এপ।